নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত মই তোমালোকলৈ লৈ আহিছোঁ ক্লাছ এইট আছামিছৰ পাঁচ নম্বৰ লেচন ভক্ত প্ৰহ্লাদ নামৰ লেচনটিৰ কুৱেশ্যনৰ আনচাৰকেইটা তোমালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাবা ইয়াৰ পৰা তোমালোকৰ ক্ৰিয়াকলাপ আৰম্ভ হৈছে ঠিক আছে তো প্ৰথমে এক নম্বৰত তোমালোকক দিছে উত্তৰ দিয়া এক নম্বৰ ক'ত দিছে বক্ত প্ৰহ্লাদ নাটিকাখনৰ মুখ্য চৰিত্ৰকেইটাৰ নাম লিখা তো মুখ্য চৰিত্ৰকেইটাৰ নাম ইয়াত দিয়া আছে ধুনীয়াকৈ তোমালোকে ইয়াৰ পৰা চাইছে লিখি ল'ব পাৰিবা আৰু মই উত্তৰকেইটা লিখি থৈছোঁ তোমালোক দেখাই দিম অলপ হোৱাইড কৰা ইয়াত চোৱা মুখ্য চৰিত্ৰকেইটা দিয়া আছে মুখ্য চৰিত্ৰ মুখ লিখি ইয়াত এইখিনি লিখি মুখ্য চৰিত্ৰকেইটা দিছে ইয়াৰ পৰা ইয়ালৈকে ঠিক আছে সেইটো হৰি হিৰণ্যকশিপু প্ৰহ্লাদ খন্দামৰ্গ তাৰপিছত মহাৰাণী এইকেইটা হৈছে মুখ্য চৰিত্ৰ ওকে তারপর গণচরিত্র দিছে এই কিন্তু তোমাকে পড়িবা দিছে ইয়াত তো এই কিন্তু তোমাকে পড়বা পরীক্ষা তো দিবেন যে ভক্ত প্রহলাদ নাম নিকা আপনি গণচরিত্র কেটার নাম লিখা লিখিব লাগিব ওকে নেক্সট ইয়াত যিক প্রশ্ন দিছে গোটকিটা প্রশ্ন ইম্পর্টেন্ট হয় গোটেকিটার কিন্তু পরীক্ষাতে আবার পারে তবাল আমি ইয়ারপাড়া প্ৰশ্নটো আলোচনা কৰা আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে উত্তৰ দিয়া চোৱা এক নম্বৰৰ ক'ত তোমালোকক দিছে বক্ত প্ৰহ্লাদ নাটিকাখনৰ মুখ্য চৰিত্ৰকেইটাৰ নাম লিখা তো বক্ত প্ৰহ্লাদ নামৰ যিখন নাটিকা আছে তোমালোকৰ নাটিকাখনৰ মুখ্য চৰিত্ৰকেইটাৰ নাম লিখিবলৈ দিছে তো তোমালোকে এইদৰে লিখা উত্তৰটো বক্ত প্ৰহ্লাদ নাটিকাখনৰ মুখ্য চৰিত্ৰকেইটাৰ নাম হ'ল প্ৰথমে লিখিবা হৰি তোমালোকৰ নাটিকাখনৰ আৰম্ভণিটি দিয়া আছে এই চৰিত্ৰকেইটাৰ নাম ঠিক আছে হৰি হৰি মানে হৈছে ত্ৰিজগতৰ ত্ৰাণকৰ্তা অ'কে ভক্তবিন্দৰ উপাস্য দেৱতা তাৰপিছত আছে হিৰণ্যকশিপুৰ অৰ্থাৎ দৈত্যৰাজ হৰিৰ চিৰবৈৰী চিৰবৈৰী মানে চিৰশত্ৰু পৰমশত্ৰু ঠিক আছে তাৰপিছত দিছে প্ৰহ্লাদ হিৰণ্যকশিপুৰ পুত্ৰ ভগৱানৰ একান্ত ভক্ত ঠিক আছে প্ৰহ্লাদ ভগৱানৰ একান্ত ভক্ত আছিলে ঠিক আছে নেক্সট আছিলে খন্দামৰ্ক খন্দামৰ্ক মানে দৈত্য গুৰু ঠিক আছে তাৰপিছত আছে মহাৰাণী মহাৰাণী মানে হিৰণ্যকশিপুৰ পত্নী অৰ্থাৎ দৈত্যৰাণী ঠিক আছে তাৰমানে প্ৰহ্লাদৰ মাত মাতৃ আছিলে অ'কে তাৰপিছত দিছে নাটিকাখনিৰ নাটিকাখনি কেইটা দৃশ্যত বিভক্ত নাটিকাখনি পাঁচটা দৃশ্যত বিভক্ত তোমালোকে নাটিকাখন পঢ়িবা তেতিয়া তোমালোকে দেখিবলৈ পাবা যে নাটিকাখনি পাঁচটা দৃশ্যত বিভক্ত হৈ আছে অ'কে ছাত্ৰ ছাত্ৰীসকল তাৰপিছত দিছে প্ৰহ্লাদৰ পিতৃৰ নাম কি তো ইয়াৰ উত্তৰত লিখিবা প্ৰহ্লাদৰ পিতৃৰ নাম হিৰণ্য কশিপু ঠিক আছে হিৰণ্য কশিপু আছিলে শৰীৰ চিৰভৰি আৰু প্ৰহ্লাদ আছিলে হৰিৰ ভক্ত অ'কে তোমালোকে নাটিকাখন পঢ়িবা বহুত ইণ্টাৰেষ্টিং হয় বহুত কথা জানিব পাৰিবা তোমালোকে অ'কে এতিয়া গত চোৱা গৈ দিছে হিৰণ্য কশিপুৰ ভাতৃৰ নাম কি আছিল তোৰ উত্তৰত লিখিবা তোমালোকে হিৰণ্য কশিপুৰ ভাতৃৰ নাম আছিল হিৰণ্যাক্ষ ঠিক আছে তাৰপিছত আছে শৰীৰ প্ৰতি প্ৰহ্লাদৰ কেনেকুৱা ভক্তি আছিল তো এই উত্তৰত লিখিব লাগিব শৰীৰ প্ৰতি প্ৰহ্লাদৰ একান্ত ভক্তি আছিল ঠিক আছে তাৰপিছত দিছে যে প্ৰহ্লাদক অসুৰৰ শাস্ত্ৰ জ্ঞান দিবলৈ কাক নিযুক্তি দিয়া হৈছিল ত' ইয়ত লিখিব প্ৰহ্লাদক অহুৰৰ শাস্ত্ৰ জ্ঞান দিবলৈ দৈত্য গুৰু শুক্ৰাচাৰ্যৰ দুই পুত্ৰ খণ্ড আৰু মৰ্কক নিয়োগ কৰিছিল ঠিক আছে তাৰপিছত তোমালোকক দিয়া হৈছে যে ত্ৰিজগতৰ প্ৰতি বুলি প্ৰহ্লাদে কাক কৈছিল ইয়ৰ তত লিখিবা ত্ৰিজগতৰ প্ৰতি বুলি প্ৰহ্লাদে হৰি অৰ্থাৎ ভগৱান বিষ্ণুক কৈছিল ঠিক আছে তাৰপিছত আছে স্পটিক স্তম্ভটোৰ পৰা ওলাই অহা আদা মানুহ আদা সিংহৰ ৰূপটোৰ নাম কি আদা সিংহ আৰু আদা মানুহৰ ৰূপটোৰ নাম হৈছে নৰসিংহ নৰ মানে হৈছে মানুহ ঠিক আছে আৰু সিংহটো সিংহই হয় ঠিক আছে নৰসিংহ তাৰমানে আদা মানুহ আৰু আদা সিংহ স্পৰ্টিক স্তম্ভটোৰ পৰা ওলাই অহা আদা মানুহ আৰু আদা সিংহটোৰ নাম নৰসিংহ ঠিক আছে তাৰপিছত দিছে য য'ত দিছে অহুৰৰ শাস্ত্ৰখনৰ নাম কি ইয়াৰ উত্তৰতে কিবা অহুৰৰ শাস্ত্ৰখনৰ নাম বামানৈ শাস্ত্ৰ ঠিক আছে এইটো মনত ৰখাই থৈ দিবা এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অ'কে তোমালোকৰ পৰীক্ষাত আহিব পাৰে ছ' তোমালোকে ষ্টাৰ ষ্টাৰ এটা দি থৈ দিয়া অৰ্থাৎ ষ্টাৰ দি থৈ দিলেই নহ'ব তোমালোকে মুখস্থ কৰিব লাগিব ঠিক আছে চ' তোমালোকে এইটো মুখস্থ কৰি পেলাবা এইটো বহুত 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 ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অ'কে বহুতবাৰ একজামত আহিছে গতিকে তোমালোকে মুখস্থ কৰি পেলাবা এতিয়া দুই নম্বৰত চোৱা তোমালোকক দুই নম্বৰক ক'ত দিছে যে কি বাবদ তন্মহীয়া আছা প্ৰহ্লাদ তোমাৰ কাঁহত আহি মই ৰৈছোঁহি তুমি গমেই পোৱা নাইনে ত' ইয়াৰ ওপৰত এটা কুৱেশ্যন কৰিছে চোৱা এই কতাহাৰ প্ৰহ্লাদক কোনে কৈছিল সেই সময়ত প্ৰহ্লাদ কি বাবদ তন্ময় হৈ আছিল তোমাৰ মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে ইয়াৰ উত্তৰত লিখিব লাগিব যে এই কতাহাৰ প্ৰহ্লাদৰ জ্যেষ্ঠ পাতৃয়ে প্ৰহ্লাদক কৈছিল সেই সময়ত পহলাদ এই সুন্দৰ প্ৰকৃতিৰ সৃষ্টিকৰ্তা শৰীৰ মহিমাৰ বাবদ তন্ময় হৈ আছিল ঠিক আছে অৰ্থাৎ শৰীৰ মহিমাৰ বাবদ একেবাৰে মজগুল হৈ আছিল ঠিক আছে তাৰপিছত ঘৰত তোমালোকক সুধিছে যে স্পটিক স্তম্ভ ভাঙি প্ৰভু নৰসিংহ ওলাই আহি কি কৰিছিল তেওঁৰ গৰ্জনত দৈত্যস্ৰভৰ কেনে অৱস্থা হৈছিল ত' ইয়াৰ উত্তৰ তোমালোকে লিখিব লাগিব যে স্পতিস্তম্ভ ভাঙি প্ৰভু নৰসিংহ ওলাই আহি হিৰণ্য কশিপুক সামান্য এক পতংগৰ দৰে বধ পতংগৰ দৰে দৌৰি এইখিনি শব্দ লিখি লিখিব নালাগে পতংগৰ দৰে দৰি উৰুট বহুৱাই নখেৰে বিদাৰি বধ কৰি পেলালে তেওঁৰ গৰ্জনত সকলো দৈত্য বয়ত কম্পমান হৈছিল ঠিক আছে তাৰপিছত চোৱা তিনিত তোমালোকক দিছে যে চমুকৈ লিখা তিনি দিয়া প্ৰশ্নকেইটাৰ উত্তৰ চমু চমুকৈ লিখিবলৈ দিছে চোৱা তিনিত ক'ত দিছে যে প্ৰহ্লাদে হৰি ভক্তিৰ মহিমাৰ বিষয়ে দেখুওৱা যুক্তিবোৰ একাধিক ক্ৰমে লিখা তো তোমালোকে এইদৰে লিখিব লাগিব উত্তৰটো যে প্ৰহ্লাদে হৰিক কৃতজগতৰ প্ৰতি সৃষ্টিকৰ্তা পালনকৰ্তা আৰু ত্ৰাণকৰ্তা বুলি কৈছে তেওঁ কৈছে যে ৰাখে হৰি মাৰে কোনে অৰ্থাৎ হৰিয়ে ৰক্ষা কৰিলে আন কোনেও মাৰিব নোৱাৰে হৰি হ'ল সকলোৰে প্ৰভু এই দৰিটিৰ আকাশ বতাহ বায়ু পানী সকলোৰে পিতা হৰি সুপ্ত হৈ আছে হৰি নোহোৱা ঠাই নাই ঠিক আছে তই দৰে মানে প্ৰহ্লাদে কৈছিল তাৰপিছত আছে খ তিনিৰ খত তোমালোকক সোধা হৈছে যে বামায়ন শাস্ত্ৰ জ্ঞান ল'বলৈ প্ৰহ্লাদে কিয় আপত্তি কৰিছিল তো ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে বামানৈ শাস্ত্ৰ জ্ঞান ল'বলৈ প্ৰহ্লাদে আপত্তি কৰিছিল কিয়নো ই হৰি ভক্তিৰ বিৰুদ্ধ আৰু প্ৰহ্লাদ আছিল হৰিৰ একান্ত ভক্ত সেইকাৰণে তেওঁ হৰি বিৰুদ্ধ কোনো কথাই শিকিব নোৱাৰে আৰু শৰীৰ বিৰুদ্ধ তেওঁ কেতিয়াও যাব নোৱাৰে সেইকাৰণে তেওঁ বামানৈ শাস্ত্ৰ জ্ঞান ল'বলৈ আপত্তি কৰিছিল ঠিক আছে আৰু প্ৰহ্লাদে পৰম পিতাৰ শ্ৰীচৰণত শৰণ লৈছিল ঠিক আছে তই দেৰি ধুনীয়াকৈ তোমালোকে লিখি ল'বা একেবাৰে চমুকে উত্তৰটো লিখা হৈছে অ'কে তাৰপিছত গত তোমালোকক সুধিছে যে হৰিক দৈত্যবংশৰ চিৰবৈৰী বুলি দৈত্যৰাজ হিৰণ্য কশিপুই কিয় কৈছিল তো ষ্টুডেণ্টছ তোমালোকে ইয়াৰ উত্তৰটো লিখিব লাগিব যে হৰিক দৈত্যবংশৰ চিৰবৈৰী বুলি হিৰণ্যকশিপুৱে কৈছিল কিয়নো হৰিয়ে হিৰণ্য কশিপুৰ ভাতৃ হিৰণ্যক দাঁতেৰে খুচি হত্যা কৰিছিল অ'কে ষ্টুডেণ্টছ ছ' তোমালোকে এইদৰে ধুনীয়াকৈ কুৱেশ্যনটোৰ আনচাৰ লিখি ল'বা তাৰপিছত চোৱা তাৰপিছত তিনিৰ ঘট তোমালোকক সোধা হৈছে যে পিতৃক ক্ষমা কৰি দিবলৈ প্ৰহ্লাদে নৰসিংহ ৰূপী হৰিক কি বুলি কাকতি কৰিছিল ঠিক আছে অৰ্থাৎ কেনেকৈ মানে ৰিকুৱেষ্ট কৰিছিল সেই কথাটো তোমালোকক সুধিছে ছ'চ ষ্টুডেণ্টছ তোমালোকে ইয়াৰ উত্তৰত লিখিব লাগিব যে পিতৃক ক্ষমা কৰি দিবলৈ প্ৰহ্লাদে নৰসিংহৰূপী হৰিক এই বুলি কাকুতি কৰিছিল যে সেই হৰি আমাৰ সকলোকে শুভ বুদ্ধি দি আপুনি আমাক ৰক্ষা কৰক পিতৃৰ দুখ মাৰ্জনা কৰক ঠিক আছে এইদৰে মানে প্ৰহ্লাদে ভগৱানক ৰিকুৱেষ্ট কৰিছিল ঠিক আছে তাৰপিছত আছে প্ৰত্যাঞ্চ প্ৰথমত দিছে যে খণ্ডামৰকৈ প্ৰহ্লাদক বামানৈ শাস্ত্ৰজ্ঞান দিবলৈ কি কি বুজনি দিছিল তো ষ্টুডেণ্টছ তোমালোকে উত্তৰ লিখিব লাগিব খণ্ডামৰকৈ প্ৰহ্লাদক বামানৈ শাস্ত্ৰ জ্ঞান দিবলৈ এইদৰে বুজনি দিছিল যে ৰাজকুমাৰ প্ৰহাদৰ কণ্ঠত হৰি নামে শোভা নাপায় প্ৰহ্লাদ হ'ল দৈত্যবংশৰ পুত্ৰ হৰি নাম লোৱাটো প্ৰহ্লাদৰ বাবে উচিত হোৱা নাই সেয়েহে খণ্ডামৰকৈ প্ৰহ্লাদক বামানৈ শাস্ত্ৰ পঢ়িবলৈ বুজনি দিছিল ঠিক আছে আৰু প্ৰহ্লাদে বামানৈ শাস্ত্ৰ জ্ঞান ল'বলৈ মানা কৰিছিল কাৰণ প্ৰহ্লাদ আছিল হৰিৰ একান্ত ভক্ত আৰু তেওঁ হৰিৰ ওপৰত প্ৰচুৰ বিশ্বাস কৰিছিল হৰিক মানিছিল ঠিক আছে তো এতিয়া দ্বিতীয়ছত চোৱা দ্বিতছত দিছে যে প্ৰহ্লাদে গুৰুদ্বয়ৰ বুজনি কিয় মানি লোৱা নাছিল গুৰুদেৱে মানে গুৰু দুজনাৰ কথা কৈছে দৈ শব্দ তেওঁ দুজনক বুজাইছে ঠিক আছে তো তোমালোকে ইয়াৰ উত্তৰ লিখিব লাগিব যে প্ৰহ্লাদে গুৰুদ্বেৰ বুজনি মানি লোৱা নাছিল কাৰণ বামানয় শাস্ত্ৰ হৰি ভক্তিৰ বিৰুদ্ধ আৰু প্ৰহ্লাদে পৰম পিতা শ্ৰীচৰণত হৰণ লৈছিল ঠিক আছে তাৰমানে প্ৰহলাদ কেতিয়াও হৰিৰ বিৰুদ্ধে যাবও নোৱাৰে কাৰণ তেওঁ হৰিৰীৰ চৰণত হৰণ লৈছিল আৰু হৰিৰ ওপৰত প্ৰহ্লাদেৰ প্ৰচুৰ বিশ্বাস আছিল ঠিক আছে সেইকাৰণে প্ৰহ্লাদে হেৰি গুৰুদয়ৰ বুজনি মানি লোৱা নাছিলে ঠিক আছে গুৰু দুজনাৰ বুজনি মানি লোৱা নাছিলে ঠিক আছে দত্য গুৰু দুজনাৰ তাৰপিছত দিছে ব্যাখ্যা কৰা তোমালোকক ব্যাখ্যা কৰিবলৈ দিছে কি ব্যাখ্যা কৰিবলৈ দিছে এইখিনি ব্যাখ্যা কৰিবলৈ দিছে ভাৰতীয় ভক্তিদাৰাৰ ঐতিহ্যত প্ৰহ্লাদৰ কাহিনী হ'ল এক গৌৰৱময় সংযোজন তো এইখিনি ব্যাখ্যা কৰিবলৈ দিছে তুমালোকে এইদৰে ব্যাখ্যা কৰিবা ভাৰতীয় ভক্তি সাহিত্যৰ ঐতিহাসত প্ৰহ্লাদ এক উল্লেখযোগ্য নাম নিষ্পীতিৰ কঠোৰ বাধা নিষেধক যুক্তিৰে আওকাণ কৰি প্ৰহ্লাদে সৰ্বদা সত্য আৰু ন্যায়ৰ সপক্ষে থিয় দি পৰঞজনাৰ মহাত্মক শ্ৰৱণ কীৰ্তন কৰিছিল শাৰীৰিক বা মানসিক সকলো নিৰ্যাতন হেলা ৰঙে মূৰ পাতি লোৱা প্ৰহ্লাদ হ'ল নিষ্ঠাৰ প্ৰতীক আৰু নিয়মৰ প্ৰতিমূৰ্তি শুদ্ধ আৰু চিৰন্তন সত্যৰ মূল্যবোধত বিশ্বাসী প্ৰহ্লাদে দেউতাকৰ অন্যায় আদেশ নম্ৰভাৱে প্ৰত্যাখ্যান কৰি আত্মবিশ্বাসৰ পথত অগ্ৰসৰ হৈছিল ভাৰতীয় ভক্তিদ্বাৰাৰ ঐতিহ্যত পহ্লাদৰ কাহিনী হ'ল এক গৌৰৱময় সংযোজন ঠিক আছে ষ্টুডেণ্টছ চ' কি কৰিব লাগিব তোমালোকে এইদৰে ধুনীয়াকৈ লিখি ল'ব লাগিব এইটো কমেও চাৰি মাৰ্কৰ কুৱেশ্যন হয় পৰীক্ষাত তোমালোকক এইখিনি যদি ব্যাখ্যা কৰিবলৈ দিয়ে তেতিয়াহ'লে তোমালোকক কমেও চাৰি মাৰ্ক দিব আৰু তোমালোকে এইদৰে যদি ব্যাখ্যা কৰিব পাৰা তেতিয়াহ'লে চাৰি মাৰ্ক পাবা অ'কে চ' তোমালোকে ধুনীয়াকৈ লিখি ল'বা আৰু লিখি মুখস্থ কৰি পেলাবা এতিয়া ইয়াত চোৱা ইয়াত দিছে জানো আহা এইখিনি ইম্পৰ্টেণ্ট হয় তোমালোকে এইখিনি পঢ়িব লাগিব ইয়াৰ পৰা তোমালোকক প্ৰশ্ন কাটিব পাৰে ত' তোমালোকে এইদৰে পঢ়িবা আৰু পঢ়িলেই নহ'ব পঢ়ি তোমালোকে বুজি ল'ব লাগিব ঠিক আছে ব্ৰহ্মাৰ মানসপুত্ৰ চাৰি সিদ্ধিৰ অভিশাপ অনুসৰি স্বৰ্গৰ দৌৰি জয় আৰু বিজয়ে ক্ৰমে হিৰণ্য কঢ়িব আৰু হিৰণ্যক্ষ নামেৰে পৃথিৱীত অসুৰ হৈ জন্ম লাভ কৰিলে দুই বাই ককায়ে ব্ৰহ্মাণ্ড তল ওপৰ কৰিলে সিহঁতৰ অতপালিত অতিষ্ঠ হৈ বিষ্ণুৱে বৰাহ অৱতাৰ লৈ সৰুজন বায়েক হিৰণ্য হিৰণ্যক্ষক দাঁতেৰে খুচি মাৰিলে হিৰণ্যাক্ষক বধ কৰা দেখি বিষ্ণু হিৰণ্যকশিপুৰ চকুৰ কুটা দাঁতৰ শুল হৈ পৰিল বায়েকক বধ কৰাৰ সুৰ তুলিবলৈ অৰ্থাৎ প্ৰতিশোধ তুলিবলৈ হিৰণ্যকশিপুৰ হিমালয় পৰ্বতলৈ গৈ তপস্যাত বহিল অনেক বছৰ ধৰি হিৰণ্যকশিপুৱে তপস্যা কৰাত মহাদেৱ শিৱ আৱিৰ্ভূত হৈ তেওঁক কি বৰ লাগে সুধিলে হিৰণ্যকৰ শিৱে তেওঁক অমৰ হোৱা বৰ দিবলৈ প্ৰাৰ্থনা জনালে শিৱই আন বৰ ল'বলৈ কোৱাত দত্যৰাজে ক'লে প্ৰভু মোক এনে বৰ দিয়ক যাতে কোনো দেৱতা বা নৰৰ হাতত মোৰ মৃত্যু নহয় কোনো অস্ত্ৰ শস্ত্ৰৰে মোক যেন বদিব নোৱাৰে দিনত কিম্বা ৰাতি যেন মোৰ মৃত্যু নহয় শিৱই অটাষ্ট বুলি অন্তৰ্দান হ'ল মহাদেৱ শিৱৰ বৰত সন্তুষ্ট হৈ হিৰণ্য কশিপুৱে নিজকে সৰ্বশক্তিমান বুলি ভাবিবলৈ ধৰিলে আৰু অতি অহংকাৰী হৈ পৰিল কিন্তু নৰসিংহৰূপী বিষ্ণুৱে দিন আৰু ৰাতিৰ সন্দিক্ষণত নখেৰে বিদাৰি হিৰণ্যকশিপুক বধ কৰি বিষ্ণু ভক্তিৰ মহাত্ম প্ৰকাশ কৰিলে ঠিক আছে ষ্টুডেণ্টছ চ' কি কৰিব লাগিব তোমালোকে ধুনীয়াকৈ এইখিনি পঢ়িব লাগিব পঢ়ি এই কথাখিনি জানিব লাগিব অ'কে তাৰপিছত দিছে পাঁচ পাঁচ নম্বৰত দিছে মোৰ বিনা সা সা সাহ ভোট কৰোঁ কাৰো জ্ঞান নহয় যে বা কাৰো জ্ঞাতো নহয় যে মোক মানুহ অথবা জন্তুৱে বধ কৰিব নোৱাৰে আনহাতে মোৰ মৃত্যু দিনৰ বাগতো নহয় আৰু ৰাতিও নহয় সেয়েহে মই নিশ্চিত সহজে নহয় মোৰ বিনা এই সংলাপটো কোনে কাক কৈছে লিখা তো তোমালোকে ইয়াৰ উত্তৰত লিখিবা যে এই সংলাপটো হিৰণ্য কশিপুৱে প্ৰহ্লাদক কৈছে ঠিক আছে তাৰপিছত দিছে ভাষা উদ্যান ব্যৱহাৰিক ব্যাকৰণ ইয়াত তোমালোকক ব্যাকৰণৰ ওপৰত দিছে চোৱা ইয়াত কৈছে জানো আহা পাতো তোমালোকে বজ্ৰকঠোৰ শব্দটো পাইছা এই শব্দটো ভাঙি লিখিলে হ'ব বজ্ৰৰ নিচিনা কঠোৰ বাক্যটো তিনিটা পদ আছে এই পদবোৰ লগ লগাই সংকেপতে লিখিলে বজ্ৰকঠোৰ পদটো পাওঁ এনেদৰে পৰস্পৰ অৰ্থৰ সম্পৰ্ক থকা দুই বা তাত পদ লগ লাগি এক পদ হোৱাকৈ সমাহ বোলা হয় আন কথাত ক'বলৈ গ'লে কথা ছুটি আৰু শুনিবলৈ শুৱলা কৰিবলৈ একাধিক পদ লগ লগাই এটা পদ কৰাকে সাধাৰণতে সমাহ বুলি কোৱা হয় ঠিক আছে তাৰমানে কথাক ছুটি কৰিবৰ কাৰণে আৰু শুৱলা কৰিবৰ কাৰণে সমাহ কৰা হয় তাৰমানে কেইটামান শব্দ লগ লগাই এটা শব্দ বনোৱা হয় ঠিক আছে যেনেকৈ নেকি ইয়াত দিছেই বজ্ৰকঠোৰ এই বজ্ৰকোঠুৰ শব্দটোৰ অৰ্থ হৈছে বজ্ৰৰ নিচিনা কঠোৰ তো এই তিনিটা পদ লগ লাগি এই সৰু পদটো বজ্ৰকঠোৰ পদটো গঠিত হৈছে ঠিক আছে তো ইয়াকে মানে সমাহ বুলি কোৱা হয় ইয়াত সমাহৰ বিষয়ে আৰু কিছুমান কথা দিছে তোমালোকক এইবিলাক জানিব লগা কথা হয় চোৱা বজ্ৰকঠোৰ এই সমাহবদ্ধ পদটো ভাঙিলে বজ্ৰৰ নিচিনা কঠোৰ বাক্যটো পোৱা যাব ইয়াত প্ৰতিটো শব্দই একোটা ব্যস্ত বা সমস্যামান পদ যিকেইটা পদৰ সমাহ হয় সেই পদবোৰক ব্যস্ত বা সমস্যামান পদ বোলে ঠিক আছে যিকেইটা পদৰ সমাস হয় সেই পদবোৰক বা পদকেইটাক ব্যস্ত পদ বা সমস্তমান পদ বুলি কোৱা হয় ঠিক আছে অৰ্থাৎ এই বজৰঞ্জিন্না কটুৰীয়াত তিনিটা পদ আছে এই তিনিটা পদক আমি কি বুলি ক'ম ব্যস্ত পদ বা সমস্যমান পদ বুলি ক'ম ঠিক আছে তাৰপিছত চোৱা কি দিছে যিকেইটা পদৰ সমাস হয় সেই পদবোৰক ব্যস্ত বা সমস্তমান পদ বুলি কোৱা হয় পদবোৰ লগ লাগি শেষত যিটো পদ গঠিত হয় সেইটো পদক সমস্ত পদ বোলা হয় অৰ্থাৎ এই পদকেইটা লগ লাগি এই পদটো গঠিত হৈছে চ' এই পদটো হ'ব সমস্ত পদ ঠিক আছে যেনে বজ্ৰ নিচিনা কুতুৰ বজ্ৰ নিচিনা কুতুৰ বজ্ৰ কুতুৰ এই পদটো সমস্ত পদ অৰ্থাৎ এই পদটো হৈছে এটা সমস্ত পদ আৰু এই তিনিটা পদ অৰ্থাৎ এই তিনিটা পদ হৈছে ব্যস্ত বা সমস্যামান পদ এই মাত নিদিবা মাত নিদিবা বি চাইলেণ্ট সমাহৰ অৰ্থ প্ৰকাশ কৰা বাক্য বা বাক্যাংশক সমস্য ব্যাহ বাক্য বোলে ঠিক আছে অৰ্থাৎ কি কৈছে সমাহৰ অৰ্থ প্ৰকাশ কৰা বাক্য বা ব্যাহ বাক বাক্যাংশক ব্যাহ বাক্য বোলে ঠিক আছে অৰ্থাৎ এইটো এই যিটো শব্দ আছে সমস্ত পদ এই সমস্ত পদটোক যোনকেইটা বাক্যই প্ৰকাশ কৰে বা মানে এই পদটোৰ অৰ্থ যোনকেইটা বাক্যই প্ৰকাশ কৰে সেই বাক্যটোক আইমিন যোনকেইটা শব্দ মিলি প্ৰকাশ কৰে সেই শব্দবিলাকক ব্যস্ত বা সমস্ত মন পদ বুলি কোৱা হয় কিন্তু যোনটো বাক্য হয় শব্দকেইটা মিলি সেই বাক্যটোক কি বুলি কোৱা হয় সেই বাক্যটোক কোৱা হয় ব্যাহ বাক্য ঠিক আছে কি বাক্য বুলি কোৱা হয় সেই বাক্যটোক ব্যাহ বাক্য বুলি কোৱা হয় ঠিক আছে আই হপ তোমালোকে এইখিনি বুজি পাইছা ত' চোৱা কি দিছে সমাহৰ অৰ্থ প্ৰকাশ কৰা বাক্য এইখিনি পৰহিলোৱেই ন ত' এই অথবা যি বাক্যৰ দ্বাৰা সমস্ত পদটো ভাঙি দেখুওৱা হয় তাক ব্যাহ বাক্য বোলে যেনে বজ্ৰকঠুৰ সমস্ত পদটোৰ বেয়া বাক্য হৈছে বজ্ৰযোচিনা কঠোৰ ঠিক আছে এই ইয়াত যিকেইটা শব্দ আছে এই শব্দবিলাক হৈছে ব্যস্ত বা সমস্যমান পদ অৰ্থাৎ ইয়াত যিকেইটা পদ আছে সেইকেইটা হৈছে ব্যস্ত বা সমস্যমান পদ আৰু এইটো হৈছে সমস্ত পদ আৰু এই যিটো বাক্য আছে বজ্ৰ যোনা কঠোৰ এইটো হৈছে বেয়া বাক্য ঠিক আছে তোমালোকে সেইখিনি বুজি পাইছা তলত এক্টিভিটি দিছে অৰ্থাৎ ক্ৰিয়াকলাপ দিছে সেইখিনি কৰোঁতে তোমালোকে এই কথাটো ভালকৈ বুজি পাবা চৰি চোৱা কি দিছে পাতটোত বজ্ৰগঠৰ পদটোৰ দৰে আন বহুতো সমাহবদ্ধ পদ আছে তেনেকুৱা কেইটামান পদ পাতটোৰ পৰা উল্লেখ কৰা হৈছে ত্ৰিভুৱন হতাহতি পৰ্বত গম্ভীৰ ত্ৰিজগত সিংহাসন আদি ঠিক আছে ত' চোৱা এইবিলাকৰ ব্যাহ বাক্য দিছে আৰু ব্যস্ত পদ বা সমস্যমান পদ দিছে আৰু সমস্ত পদো দিছে ঠিক আছে চোৱা এইবিলাক হৈছে সমস্ত পদ এই বাক্যটো হৈছে ব্যাহ বাক্য আৰু এই বাক্যটোত থকা পদকেইটা হৈছে ব্যস্ত বা সমস্যামান পদ ঠিক আছে ত্ৰিভুৱন ত্ৰিভুৱন মানে তিনি ভুৱনৰ সমাহাৰ নেক্সট আছে শতাহতি অৰ্থাৎ পৰস্পৰে হাতে হাতে কৰা যি যুঁজ তাক হতাহতি বুলি কোৱা হয় নেক্সট আছে পৰ্বত গম্ভীৰ পৰ্বতৰ নিচিনা গম্ভীৰ নেক্সট আছে ত্ৰিজগত তিনি জগতৰ সমাহাৰ নেক্সট আছে সিংহাসন সিংহ খচিত আসন অ'কে তো তোমালোকে খুব এইখিনি বুজি পাইছা ঠিক আছে এই বাক্যবিলাক হয় ব্যাহ বাক্য এই বাক্যবিলাকত থকা পদবিলাক হয় সমস্ত পদ বা সমস্যা সমস্ত পদ নহয় সমস্যামান পদ বা ব্যস্ত পদ আৰু এইবিলাক হৈছে ব্যস্ত সম সমস্ত পদ ঠিক আছে তো ইয়াত চোৱা ইয়াত তোমালোকক এটা ক্ৰিয়াকলাপ দিছে চোৱা ওপৰৰ সমাজযুযুক্ত বাক্যসমূহ তালিকাত উল্লেখ কৰা মতে লিখা তো ইয়াত যিকেইটা হেৰি আছে এইবিলাকক তালিকাত দিয়া মতে লিখিবলৈ দিছে ঠিক আছে এইবিলাকক তালিকাত দিয়া মতে লিখিবলৈ দিছে তো তোমালোকে ইফালে লিখিব লাগিব ব্যস্ত বা সমস্যামান পদবিলাক ইফালে লিখিব লাগিব সমস্ত পদ আৰু এইফালে লিখিব লাগিব ব্যাহ বাক্য ঠিক আছে তো তোমালোকে এইদৰে লিখিবা তিনি বুবনৰ সমাহাৰ এইটো হৈছে ব্যস্ত বা সমস্যমান পদ এইকেইটা ইয়াত যি তিনিটা পদ আছে এইকেইটা হৈছে ব্যস্ত বা সমস্যামান পদ আৰু এইটো হৈছে সমস্ত পদ আৰু এই গোটেই বাক্যখিনি হৈছে বাহ বাক্য অ'কে ছেইম ইয়াতো তেনেকৈয়ে মানে দিয়া আছে এই পদবিলাক হৈছে ব্যস্ত বা সমস্যামান পদ আৰু এইবিলাক হৈছে সমস্ত পদ আৰু এইবিলাক হৈছে বাহ বাক্য অ'কে তাৰপিছত দিছে পৰ্বতৰ নিচিনা গম্ভীৰ পৰ্বত গম্ভীৰ তাৰপিছত দিছে পৰ্বত গম্ভীৰ হয় ঠিক আছে তো এই বাক্যটো হৈছে বাহ বাক্য তাৰপিছত হৈছে তিনি জগতৰ সমাহাৰ ত্ৰিজগত তিনি জগতৰ সমাহাৰ সিংহা খচিত আসন সিংহাসন সিংহ খুচিত আসন ঠিক আছে চ' তোমালোকে এইবিলাক লিখিবা ধুনীয়াকৈ ইয়াৰ পৰা চাইছেই মই আৰু অলপ হেৰি কৰি আছোঁ জুম কৰি আছোঁ যদি তোমালোকে ভালকৈ লিখি ল'ব পাৰা তো তোমালোকে ইয়াৰ পৰা ভালকৈ লিখি ল'বা ধুনীয়াকৈ অ'কে তেতিয়াহ'লে নেক্সট কুৱেশ্যনটো কি আছে চাওক ছাত্ৰ ছাত্ৰীসকল এতিয়া সাত নম্বৰত চোৱাচোন সাত নম্বৰত তোমালোকক দিছে এটা শব্দত প্ৰকাশ কৰি লিখা যাৰ সাহস আছে সাহসী হ'ব উত্তৰ দি তোমালোকে সাহসী বুলি লিখি দিবা আৰু কিতাপতো জেগা দিয়া আছে তাত তোমালোকে লিখিব পাৰিবা ঠিক আছে এতিয়া খদ চোৱাচোন খ তোমালোকক দিছে যি ঈশ্বৰক বিশ্বাস কৰে কি হ'ব নাস্তিক হ'ব আৰু যোন ঈশ্বৰক বিশ্বাস নকৰে তাক নাস্তিক বুলি কোৱা হয় ঠিক আছে যদি এইদৰে দিয়ে যে যি ঈশ্বৰক বিশ্বাস নকৰে তেতিয়াহ'লে তোমালোকে নাস্তিক বুলি লিখিবা অ'কে তো এতিয়া গড চোৱা গধ দিছে যি বিষ্ণুক উপাসনা কৰে তাক বৈষ্ণৱ বুলি কোৱা হয় ঠিক আছে তোমালোকে বৈষ্ণৱ বুলি লিখিবা একে মাকৰ সন্তান হ'লে সখুধৰ হ'ব ঠিক আছে তাৰপিছত দিছে যি সঁচা কথা কয় সত্যবাদী অ'কে তাৰপিছত দিছে যাক দেখা নাযায় অদৃশ্য তাৰপিছত আঠত দিছে বাক্য ৰচনা কৰা তো বাক্য ৰচনা কৰা একেবাৰে যি হয় তুমি নিশ্চয় জানা বাক্য ৰচনা কৰোঁতে মানে যোনটো শব্দ ব্যৱহাৰ কৰি বাক্য ৰচনা কৰিবলৈ দিয়ে সেই শব্দটো বাক্যৰ ভিতৰত ৰখাকৈ অৰ্থপূৰ্ণ এটা বাক্য বনালে বাক্য ৰচনা কৰা হৈ যাব ঠিক আছে তো ইয়াত কেইটামান শব্দ দিছে চিৰভৰি সিংহাদী আকাশ পাতাল গৰিমাহ চালে চকুৰ হৰণে সপোনে তই এইকেইটা ব্যৱহাৰ কৰি তোমালোকক বাক্য ৰচনা কৰিবলৈ দিছে তো চোৱা তোমালোকে এইদৰে বাক্যবিলাক ৰচনা কৰিবা চিৰবৈৰী ভগৱান বিষ্ণু আৰু হিৰণ্য কশিপো চিৰবৈৰী আছিল তোমালোকে চিৰবৈৰী শব্দটো আণ্ডাৰলাইন কৰিবা ঠিক আছে তাৰপিছত দিছে হিংসা দিশ তো এইদৰে লিখিবা যে দেৱতা আৰু অসুৰবিলাকৰ মাজত হিংসা দিশ সদায় দেখা যায় তাৰপিছত আছে আকাশ পাতাল আৱিৰ্ভোধ নৰসিংহৰ অৰ্জন গৰ্জনত আকাশ পাতাল কম্পমান হৈ উঠিছিল তাৰপিছত দিছে গৰিমা বিষ্ণু ভক্তিৰ গৰিমাই প্ৰহ্লাদক সকলো বিপদৰ পৰা ৰক্ষা কৰিছিল তাৰপিছত দিছে চালে চকুৰোৱা পদম ফুলবোৰ ফুলাত পুখুৰীটো চালে চকুৰা হৈ পৰিছে তাৰপিছত দিছে হয়নে সপোনে প্ৰহ্লাদে হয় সপোনে হৰিকে স্মৰণ কৰিছিল তাৰপিছত দিছে কি ইয়াত দিছে জ্ঞান সম্প্ৰসাৰণ ঠিক আছে তো ইয়াত খণ্ডামৰ্কৰ বিষয়ে দিছে দত্যগুৰু খণ্ডামৰ্গৰ দুই পুত্ৰ ক্ৰমে হন্দ আৰু অমৰ্ক দত্যৰাজ হিৰণ্য গহপুৱে তেওঁৰ পুত্ৰ প্ৰহ্লাদক দত্যৰ বামানয় শাস্ত্ৰৰ জ্ঞান দিবলৈ খণ্ডামৰ্গক নিয়োগ কৰিছিল কিন্তু খণ্ডামৰ্কই প্ৰহ্লাদক বামা বামানয় শাস্ত্ৰৰ প্ৰতি আকৃষ্ট কৰিব নোৱাৰিলে সেয়েহে দৈত্যৰাজ দৈত্যৰাজে খণ্ডামৰ্কৰ জৰিয়তে প্ৰহ্লাদক কঠোৰ শাস্তি বিহালে শাস্তি দিছিল আৰু ঠিক আছে তাৰপিছত দিছে নৰসিংহ পৃথিৱীত অন্যায় নাশ কৰিবলৈ ভগৱান বিষ্ণুৱে সময়ে সময়ে বিভিন্ন অৱতাৰ ধাৰণ কৰে শাস্ত্ৰৰ মতে বিষ্ণুৰ অৱতাৰ প্ৰদানকৈ দহটা তাৰে ভিতৰত নৰসিংহ তৃতীয় অৱতাৰ বিষ্ণুৰি হিৰণ্য কহিপৰ দৰ্পচূৰ্ণ কৰি প্ৰহ্লাদক ৰক্ষা কৰিবলৈ বিষ্ণুৱে নৰসিংহৰ ৰূপ ধাৰণ কৰিছিল কঁকালৰ ওপৰৰ অংশ সিংহ আৰু তলৰ অংশ মানুহৰ আকৃতিৰ দৰে ৰূপ লোৱা নৰসিংহৰূপী বিষ্ণুৱে হিৰণ্য কশিপুক নখেৰে বিদাৰি বধ কৰিছিল তাৰপিছত দিছে বামানৈ শাস্ত্ৰ বেদবিৰোধ শাস্ত্ৰ বামানয় শাস্ত্ৰ মানে বেদ বিৰুদ্ধ শাস্ত্ৰ ঠিক আছে সাধাৰণতে দৈত্যসকলৰ শত্ৰুক বামানৈ শাস্ত্ৰ বোলা হয় সাধাৰণতে দৈত্যসকলৰ শাস্ত্ৰক বামানী শাস্ত্ৰ বোলা হয় দৈত্য কুলৰ শিশুসকলক সৰুৰে পৰাই এই বামানয় শাস্ত্ৰৰ জ্ঞান দিয়া হয় ঠিক আছে তই দৰে তোমালোকে সন্দামৰ্খ নৰসিংহ আৰু বামানয় শাস্ত্ৰৰ বিষয়ে পঢ়িবা তাৰপিছত এইখিনিৰ পৰা তোমালোকক কেইটামান প্ৰশ্ন কৰিছে চোৱা চমু উত্তৰ দিবলৈ দিছে সন্দামৰ্গৰ পিতৃৰ নাম কি তই উত্তৰত লিখিবা হন্দামৰ্গৰ পিতৃৰ নাম হৈছে দৈত্য গুৰু শুক্ৰাচাৰ্য অৰ্থাৎ সন্দামৰ্গৰ পিতৃৰ নাম হৈছে শুক্ৰাচাৰ্য আৰু তেওঁ দৈত্য গুৰু আছিল অ'কে তাৰপিছত খদ দিছে বিষ্ণুৱে প্ৰধানকৈ কেইটা অৱতাৰ ধাৰণ কৰিছিল তো ইয়াৰ উত্তৰ তোমালোকে লিখিব লাগিব বিষ্ণুৱে প্ৰধানকৈ দহটা অৱতাৰ ধাৰণ কৰিছিল তাৰপিছত দিছে বিষ্ণুৰ চতুৰ্থ অৱতাৰটো কি ইয়াৰ উত্তৰ তোমালোকে লিখিবা বিষ্ণু চতুৰ্থ অৱতাৰটো নৰসিংহ তাৰপিছত দিছে বামানয় শাস্ত্ৰ কি তো ইয়াৰ উত্তৰ তোমালোকে লিখিবা বামানী শাস্ত্ৰ বেদবিৰ শাস্ত্ৰ দৈত্যসকলৰ শাস্ত্ৰক বামানয় শাস্ত্ৰ বোলা হয় অ'কে তই তোমালোকে ধুনীয়াকৈ এইকেইটা লিখি ল'বা তাৰপিছত ইয়াত চোৱা কি দিছে জানোৱা হা বুলি কৈছে তো এইবিলাক জানিব লগা কথা হয় মাত্ৰত তোমালোকে কুল তিলক আৰু কুলবৈৰী এই শব্দ দুটা পাইছা এই কুল শব্দৰ লগত লগ হোৱা আন বহুতো শব্দ আছে যেনে কুল দেৱতা কোনো বংশত আদিৰে পৰা আৰাধনা কৰা দেৱতা নেক্সট আছে কুলপুঞ্জী বংশাৱলী নেক্সট আছে কুল ধৰ্ম বংশগত বিশিষ্ট আচাৰ ব্যৱহাৰ নেক্সট আছে কুলপতি বংশ বা পৰিয়ালৰ মুৰববী নেক্সট আছে কুল প্ৰদীপ বংশৰ গৌৰৱ পঢ়াওতা নেক্সট আছে কুলবদু বংশৰ সু চৰিত্ৰৰ বোৱাৰী তাৰপিছত আছে কুল বুকন বংশৰ মান মৰ্যাদা বৃদ্ধি কৰা লোক নেক্সট আছে কুল মৰ্যাদা বংশৰ মান মৰ্যাদা ঠিক আছে তো এইখিনি তোমালোকে পঢ়িবা পঢ়ি বুজি ল'বলৈ চেষ্টা কৰিবা এতিয়া দহত চোৱাচোন দহত দিছে যে আমাৰ সমাজৰ সামাজিক শৃংখলা বজাই ৰাখিবলৈ আৰু মানৱীয় মূল্য মূল্যক গুৰুত্ব দিবলৈ সমাজৰ মহান ব্যক্তিসকলে বিভিন্ন নীতি কথা প্ৰকাশ কৰি থৈ গৈছে যেনে অহিংসাই পৰম ধৰ্ম এনেধৰণৰ নীতি কথা সংগ্ৰহ কৰি লিখা আৰু শ্ৰেণীকোটাত ওলোমাই থোৱা তো তোমালোকক কেইটামান নীতিকথা লিখিবলৈ দিছোঁ তো তোমালোকৰ কাৰণে মই ধুনীয়াকৈ কেইটামান নীতিকতা ইয়াত লিখি আনিছোঁ অসিংসাই পৰম ধৰ্ম এই নীতিকতাটো কোনে কৈছিল এই কথাটো মহাত্মা গান্ধীয়ে কৈছিল নেক্সট আছে সত্যমেৱ জয়তে এইটো মনোস্মৃ স্মৃতিয়ে কৈছিল নেক্সট আছে সৎকৰ্মে ৰদ থাকিলে সফলতা নিশ্চিত নেক্সট আছে জ্ঞানেই শক্তি নেক্সট আছে কঠোৰ পৰিশ্ৰমেই সফলতাৰ গুপ্ত মন্ত্ৰ নেক্সট আছে দয়া দৰ্মৰ মূল তেছে সদায় দয়া কৰিব লাগে সৰুক মৰম কৰিব লাগে অ'কে দুখীয়াক দয়া কৰিব লাগে নেক্সট আছে শিক্ষাই মানুহক মুক্তি দিয়ে একোটা হাৰ স্বামী বিবেকানন্দই কৈছিল নেক্সট আছে সময়ৰ সঠিক ব্যৱহাৰেই জীৱনৰ সাফল্য নিশ্চিত কৰে অকে সময়ৰ সঠিক ব্যৱহাৰ কৰিব লাগে সময় কেতিয়াও ৱেষ্ট কৰিব নালাগে তোমালোকে সময় কেতিয়াও নষ্ট নকৰিবা খেলাৰ সময়ত খেলিবা পঢ়াৰ সময়ত পঢ়িবা ঠিক আছে তাৰপিছত দিছে এঘাৰ এঘাৰত দিছে দৈনিক বাতৰি কাকতত প্ৰকাশ পোৱা মানৱীয় ঘটনাৰ বাতৰি সংগ্ৰহ কৰি তাৰ কাৰণবোৰ লিখা আৰু তোমাৰ মতামত ব্যক্ত কৰা ত' এইটো তোমালোকে নিজে নিজে কৰিব লাগিব এইবিলাক পৰীক্ষাত নাহে কেতিয়াও অ'কে ত' যিহেতু প্ৰকল্প হয় চ' তোমালোকে নিজে নিজে কৰিবলৈ ট্ৰাই কৰিবা আৰু তোমালোকৰ কিবা সুধিব থকা সুধিব লগা থাকিলে মোক কমেণ্ট কৰি সুধিবা আৰু ভিডিঅ'টোৰ বিষয়ে কিবা কিবা এটা ক'বা ভিডিঅ'টো কেনে লাগে তোমালোকে মোক কমেণ্ট কৰি জনাবা অ'কে আৰু তোমালোকৰ কুৱেশ্যন থাকিলে তোমালোকে মোক কুৱেশ্যন কৰিবা কিবা সুধিব থাকিলে সুধিবা লাইক কৰিবা ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু বেলেগ পথৰ ভিডিঅ' চাবৰ কাৰণে তোমালোক প্লে'লিষ্টলৈ যাবা ঠিক আছে ত' আজি ভিডিঅ'টো ইমান আছিলে নেক্সট ভিডিঅ'ত পুনৰ লগ পাম আজি বিডিঅ'টো চৰকাৰে বহুত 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 ধন্যবাদ